শেষ হৈ যাব অসমৰ জাতীয় সমস্যা বিভিন্ন জাতীয় দল সংগঠনে অতদিনে কৰি অহা যিখিনি জাতীয় সমস্যাৰ ওপৰত আন্দোলন হয়তো আৰু কৰাৰ সুযোগ নেপাব কাৰণ অহা বছৰৰ 15 এপ্ৰিলৰ ভিতৰত সেই জাতীয় সমস্যাসমূহ সমাধান হ'ব যিহেতু এই চৰকাৰখনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে অসম চুক্তিৰ 6 নং দফাৰ যি 67টা চৰ্ত আছিলে ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ যি প্ৰতিবেদন সেই প্ৰতিবেদনৰ 67টা যি সময় চৰ্ত আছিলে বা যিখিনি পৰামৰ্শ আছিলে সেই পৰামৰ্শখিনি আলোচনা কৰিবলৈ গৈ আছে আৰু এই বিষয়ত এই মুহূৰ্তত আমি সবিশেষভাৱে আলোচনা কৰিবলৈ মই বৰ্তমান উপস্থিত আছে মোৰ লগত এসময়ৰ আছুৰ সৰু অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সম্পাদক তথা এই বৰ্তমানৰ বিধায়ক ডক্টৰ অমিয় কুমাৰ ভূঞা নমস্কাৰ মই সঞ্জীৱ লাহন আৰু এই বিষয়ত সবিশেষ আমি পোনপটীয়াকৈ পাতিবলৈ গৈ আছোঁ এসময়ৰ ছাত্ৰ নেতা বলিষ্ঠ ছাত্ৰ নেতা বুলি ক'ব লাগিব যিটো সময়ত নেকি আছুক এটা নতুন গতি দিছিলে আৰু বৰ্তমানৰ বিধায়ক বিহপুৰ লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ বিধায়ক অমিয় কুমাৰ ভূঞা মোৰ লগত আছে আমি পোনপটীয়াকৈ তেখেতৰ পৰা জানিবলৈ যাম চাগে জাতীয় সমস্যা নাথাকিব যদি 6 নং দফাৰ উপায় নহয় যেতিয়ালৈকে বিজেপি চৰকাৰ থাকিব অসমৰ জাতি মাটি ভেটি সুৰক্ষিত হৈ থাকিব অসমৰ জাতীয় স্বাৰ্থত আঘাত কৰিব পৰা কোনো কামতে বিজেপি চৰকাৰ লিপ্ত হোৱা নাই আৰু ভৱিষ্যতো নহয় আৰু ইতিমধ্যে ৰাজ্যৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ প্ৰতিবেদন সন্দৰ্ভত আমাৰ লখিমপুৰ যি কেবিনেট হৈছিল সেই কেবিনেটতে সিদ্ধান্ত লৈছিল যে প্ৰতিবেদন গ্ৰহণ কৰা আৰু প্ৰতিবেদনখন খোলোচা কৰা আৰু প্ৰতিবেদনখন ৰূপায়ণ কৰিবৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব যিধৰণে লখিমপুৰত তেখেতে কৈ গ'ল এতিয়া তেওঁ গুৱাহাটী গৈ পায় সৰু অসম ছাত্ৰসন্থাৰ লগত একেলগে বহিছে প্ৰতিবেদনৰ সন্দৰ্ভত ইতিমধ্যে প্ৰতিবেদনৰ যিখিনি বিষয় আছিলে সেইখিনি 3 ভাগত বিভক্ত কৰিছে কোনখিনি ষ্টেট ছাবজেক্ট কোনখিনি কনগ্ৰাইন ছাবজেক্ট কোনখিনি ইউনিয়ন ছাবজেক্ট আৰু কেন্দ্ৰীয় চৰকাৰৰ লগত কৰিবলগীয়া যি 15টা বিষয় আছে কেন্দ্ৰীয় চৰকাৰক ষ্টেট গভৰ্ণমেণ্টে অনুৰোধ ৰাখিব আছুৰ সৈতে পঢ়িবৰ বাবে আৰু ৰাজ্য চৰকাৰেও এই যি 40টা বিষয় আছে এই 40টা বিষয়ৰ সন্দৰ্ভত কাম কৰিবৰ বাবে আকৌ অক্টোবৰ মাহত সৰু অসম ছাত্ৰসন্থাৰে বহিব চৰকাৰখনৰ যে সদিচ্ছা এনেকুৱা সদিচ্ছা এপ্ৰিল টাইম ফ্ৰেম লৈ যিটো আছুৱে আজি যোৱা 30টা বছৰ বা 35টা বছৰ যিটো কৈ আহিছিলে যে সময় নিৰ্ধাৰিতভাৱে অসম চুক্তি ৰূপায়ণ কৰিব লাগে সেই কামটো আজি ৰাজ্য চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে ৰাজ্য চৰকাৰৰ পৰা কোৱা হৈছে মই তাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বিশেষভাৱে আন্তৰিক ধন্যবাদ জনাইছোঁ মই কিন্তু অন্য এটা বিষয় সোধোঁ যে চাওক এটা সময়ত আপুনি ছাত্ৰ আমি ভাবি ললোঁ আপুনি যেতিয়া ছাত্ৰ নেতা আছিলে আপোনাৰ উদাত্ত ভাষণত শত সহস্ৰ হাজাৰ হাজাৰ ছাত্ৰই ছাত্ৰৰ তেজ উঠলি উঠিছিলে ছাত্ৰ ছাত্ৰী গোটেই বা অভিভাৱকসকলেও উঠি পৰি লাগিছিল অসমৰ স্বাৰ্থৰ জড়িত আছে খিলঞ্জীয়াসকলৰ যি স্বাৰ্থ বা অসমৰ ভৱিষ্যতৰ কথা তাত জড়িত আছিলে তাৰ পৰিণতিত অসম আন্দোলন হ'ল ভাষা আন্দোলন হ'ল তাৰ পৰিণতিত অসম চুক্তি সেই সময়ৰ যে আপোনালোকৰ যি কষ্ট আপোনালোকৰ যি ত্যাগ আজি সফল ৰূপায়ণ হ'বলৈ গৈ আছে এই মুহূৰ্তত কি অনুভৱ হ'ব আপুনি ছাত্ৰ নেতা হিচাপে এজন প্ৰাক্তন ছাত্ৰ নেতা হিচাপে আপোনাৰ অনুভৱ কেনেকুৱা লাগিছে বিশেষকৈ মাটিৰ ওপৰত যিটো অধিকাৰ হয় মাটিৰ ওপৰত অধিকাৰ দিবৰ বাবে থলুৱা মানুহক পূৰ্বৰ চৰকাৰসমূহে গুৰুত্ব দিয়া নাছিল বিজেপি চৰকাৰ প্ৰথমবাৰৰ বাবে ৰাজ্যত অধিষ্ঠিত হোৱাৰ পাছতেই নতুন ভূমি নীতি হ'ল জেৰেঙা পথাৰত একেদিনাখনে 1 লাখ থলুৱা মানুহে ভূমিৰ ওপৰত অধিকাৰ পোৱা পটাৰ বিতৰণৰ যিখন দৃশ্য আদিবাসী মানুহ আমাৰ তেওঁলোকে একেদিনাখনে 28,000 মানুহে ভূমি পাইছে আৰু এইখন চৰকাৰৰ দিনত আটাইতকৈ যদি আজি ভূমিৰ ওপৰত যদি আজি অধিকাৰ পাইছে আজি জনজাতি ৰাইজে পাইছে অনুসূচিত জাতি ৰাইজে পাইছে আটাইতকৈ যদি বেছি সংখ্যক যদি মাটিৰ ওপৰত পতা পালে অন্যান্য পিছপৰা শ্ৰেণী অ বি চিয়ে পাইছে শেহতীয়াকৈ ভূমি আকৌ জনজাতিসকলৰ অধিকৃত এলেকাবিলাক মিনি ট্ৰাইবেল বেল এণ্ড ব্লক কৰি পিনিও সুৰক্ষা দিবৰ কাৰণে বিধানসভাত ইতিমধ্যে বিল পাছ হৈছে গতিকে চৰকাৰখনে অসমখনক সুৰক্ষা দিবৰ কাৰণে যিখিনিলৈকে যাব পাৰে সিমানলৈকে গৈছে আৰু সিমানলৈকে সাৰ্থক হ'বই লাগিব ইমান মানুহৰ ত্যাগ আছে ইমান মানুহৰ বলিদান আছে এটা কথা ক'ব লাগিব যে অসম চুক্তিক লৈ ইয়াৰ আগৰ যিবোৰ চৰকাৰ আছিলে সকলোৱে এজন এজন মন্ত্ৰী পাতি দিয়ে কিন্তু অসম চুক্তিয়ে হৈ থাকে মন্ত্ৰীজনে অসম চুক্তি ৰূপায়ণৰ কাৰণে একো কাম কাজ কৰাৰ সুযোগ নাপায় কেৱল এটা নিৰ্বাচনী প্ৰতিশ্ৰুতি হৈ থাকে কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিখন চৰকাৰ বৰ্তমানৰ চৰকাৰখনে সেইটো কাৰ্যকৰী কৰি দেখুৱালে মই আপোনাক আকৌ সুধিম এজন প্ৰাক্তন ছাত্ৰ নেতা হিচাপে আপোনাৰ মন এতিয়া কেনেকুৱা লাগিছে চাওক বিজেপি চৰকাৰ যেতিয়া আহিলে জাতীয় শ্বহীদ পেৰিয়ডলৈ প্ৰথমবাৰতে আহিয়ে 5 লাখ টকা তাৰ আগৰ যি চৰকাৰ হৈছিল অসম আন্দোলনৰ নামত
জাতীয় শহীদসকললৈ 30,000 টকা বিজেপি পাৰ্টি উইথ ডিফাৰেঞ্চ তাৰ পৰৱৰ্তী থলুৱা মানুহলৈ অধিকাৰ হস্তান্তৰ কৰাৰ ক্ষেত্ৰত এইখন চৰকাৰে যি আন্তৰিকতাৰে কাম কৰিছে গতিকে এইখন চৰকাৰে আহি থকা দিনত অসমৰ জাতি মাটি ভেটি ভাষা সাহিত্য সংস্কৃতি ৰক্ষা কৰাৰ ক্ষেত্ৰত আমি যদি চাওঁ আমি ৰংঘৰক আজি ধুনীয়া কৰাৰ যি যাত্ৰা আজি আৰম্ভ হৈছে হা গুৰুজনাক আজি বটদবাত যিধৰণে দাঙি ধৰিবৰ কাৰণে আজি বিচৰা হৈছে মাধৱ গুৰুজনাক আজি বিপ্ৰিয়া সমষ্টিত যিধৰণে উত্তৰ লখিমপুৰ কেবিনেটে আহি যিধৰণে আজি আৰ্থিক পেকেজ আজি ঘোষণা কৰিছে যিধৰণে আমি ইয়াত কলাক্ষেত্ৰ মুকলি কৰিব পাৰিছোঁ যিজনে আজি বিপ্ৰিয়াত মাধৱদেৱ বিশ্ববিদ্যালয় হৈছে গতিকে এতিয়া সময়ৰ লগত কেনেকৈ আমাৰ থলুৱা মানুহক অসমখনক অসমীয়া মানুহক হৈ কাম কৰিব পাৰে আৰু যিটো আগ্ৰাসন এই আগ্ৰাসনে যাতে আমাক কাহানি ভাবুকি হ'ব নোৱাৰে এই ক্ষেত্ৰত আমি সকলোৱে ঐক্যবদ্ধ হৈ থাকিব লাগিব সকলোৱে সজাগ হৈ আমি কাম কৰিব লাগিব কিন্তু সুৰুঙা চবতে থাকে মই আপোনাক পুনৰ সুধিম যে 6 নং দফা যদি সঁচাকৈয়ে ৰূপায়ণ হয় যেনেদৰে বিপ্লৱ কুমাৰ প্ৰতিবেদনত লিখা আছে গোটেইখিনি চৰ্ত যদি পৰামৰ্শ যদি মানি লয় চৰকাৰখনে বা কাৰ্যকৰী কৰে কেন্দ্ৰীয় চৰকাৰে যদি সেই পৰামৰ্শকেইটা মানি চলে তেতিয়াহ'লে অসম আৰু অসমীয়া সুৰক্ষিত হৈ থাকিব অসমত আপোনাৰ মনত কিবা আপোনাক মই ছাত্ৰনেতা হিচাপে সুধিছোঁ আপোনাক এজন বিধায়ক হিচাপে মই সোধা নাই ছাত্ৰনেতা হিচাপে এতিয়াও আপোনাৰ কিবা খোকোজা আছে নেকি যে সঁচাকৈ বিপ্লৱ শৰ্মাৰ ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ যিখিনি যিখন প্ৰতিবেদন কাৰ্যকৰী কৰিব পাৰিবনে কেন্দ্ৰীয় চৰকাৰে অনুমোদন দিবনে চাওক এইখন চৰকাৰে আৰ্টিকল 370 এবলিছ কৰিছে হা আমি আশাবাদী মই এজন অসমৰ যুৱক হিচাপে নাগৰিক হিচাপে পঞ্চায়তৰ পৰা পাৰ্লিয়ামেণ্টলৈকে আমি কনষ্টিটিউশ্যন ছেফগাৰ্ড বিচাৰোঁ পঞ্চায়তৰ পৰা পাৰ্লিয়ামেণ্টলৈকে কনষ্টিটিউশ্যন ছেফগাৰ্ড বিচাৰোঁ যিটো আমাৰ অগ্ৰজসকলে বা ছাত্ৰসকলে বা অসমৰ থলুৱা মানুহে কয় যে আমাৰ অধিকাৰ বা আমাৰ প্ৰভুত্বৰ কথা গতিকে পঞ্চায়ত টু পাৰ্লিয়ামেণ্ট আমাৰ কনষ্টিটিউশ্যন ছেফগাৰ্ড যিদিনাখন হ'ব সেইদিনাখন আমি আনন্দিত হ'ম এতিয়ালৈকে যিটো ইনিচিয়েটিভ লৈছে অনাৰেবল চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইটো এটা গুড বিগিনিং আৰু সেইকাৰণে তেওঁৰ ওপৰত আমাৰ ৰাইজৰ আস্থা ভৰসা আছে গতিকে ৰাইজে এতিয়া সহযোগ কৰিব লাগে আমি যাতে মেক্সিমাম লেভেলত যাতে আমি ছেফগাৰ্ড লৈ ল'ব পাৰোঁ হয় মই আকৌ পাতিম আপোনালোকৰ কথা দৰ্শকসকল চাওক আপোনালোকক কমেণ্ট যোগে জনাওক যে অসম চুক্তিৰ 6 নং দফাৰ গোটেইকেইটা পৰামৰ্শ বিপ্লৱ শৰ্মা ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ যি আটাইকেইটা চৰ্ত আছে বা পৰামৰ্শ আছে গোটেইকেইটা যদি মানি লয় তেতিয়াহ'লে অসম আৰু অসমীয়া অসমত সুৰক্ষিত থাকিব এতিয়ালৈকে কিন্তু আলোচনা পৰ্যায়তে আছে এতিয়ালৈকে কাৰ্যকৰী হোৱা নাই মোৰ লগত থকা বৰ্তমানৰ বিধায়ক তথা প্ৰাক্তন ছাত্ৰনেতা বলিষ্ঠ ছাত্ৰনেতা বুলি ক'ব লাগিব সঁচাৰ্থত কেৱল ছাত্ৰনেতা নহয় কেন্দ্ৰীয় সমিতিৰ সৰু অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক আৰু সেই সময়ত ছাত্ৰ সন্থাই এটা বেলেগ ৰূপ পাইছিলে অসমত অসমৰ ধমনীস্বৰূপ আছিলে ছাত্ৰ সন্থা আৰু সেই সময়তে আৰু এজন ব্যক্তিৰ নাম আমি এই মুহূৰ্তত ল'ব লাগিব হিমন্ত সৰ্বানন্দ সোণোৱাল আৰু অমিয় কুমাৰ ভূঞা বুলি ক'লে আচলতে ছাত্ৰ সন্থাৰ যেন অন্য নাম আছিলে তেনেকুৱা আছিলে আজিৰ দিনটোত যেতিয়া নেকি আলোচনা সম্পন্ন হ'ল যে অহা বছৰৰ এপ্ৰিল মাহৰ 15 তাৰিখৰ ভিতৰত অসম চুক্তিৰ 6 নং দফাৰ গোটেইকেইটা যি পৰামৰ্শ বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ পৰামৰ্শ গোটেইকেইটা বিবেচনা কৰা হ'ব আৰু পৰাপক্ষত ৰূপায়ণ কৰা হ'ব কিন্তু এতিয়াও খোকোজা অকণমান আছে যিহেতু কেন্দ্ৰীয় চৰকাৰলৈ যিকেইটা চৰ্ত বা পৰামৰ্শ ঠেলি দিয়া হৈছে সঁচাকৈ ৰূপায়ণ কৰিব পৰা হ'বনে নহয় যদি হয় অসমত আৰু আন্দোলন কৰাৰ পৰিৱেশ কোনোদিন নাথাকে অসমত কোনো জাতীয় সংগঠনে জাতীয় সমস্যাক লৈ আন্দোলন কৰিব নালাগে অসমখনত মাত্ৰ কাম কৰি অসমীয়া স্বাৱলম্বী হোৱাৰে এটা পৰিৱেশ সূচনা হ'ব একেবাৰে শেষত আপোনাৰ ওচৰলৈ আকৌ আহোঁ যে চাওক সঁচাকৈয়ে অসমত যদি অসমীয়াই কোনো সমস্যাক নিজৰ অস্তিত্বক লৈ সমস্যাত নাথাকে তেতিয়াহ'লে অসমখনৰ ৰূপেই বেলেগ হ'ব নহয় জানো গোটেইখিনি নিৰ্ভৰ কৰিছে 6 নং দফাৰ ওপৰত গোটেইকেইটা পৰামৰ্শ গ্ৰহণ কৰা নকৰাৰ ওপৰত সেইকাৰণে আমি এতিয়া আৱেগবৰ্জিতভাৱে সকলো ৰাজনৈতিক মতাদৰ্শ উদ্ধত থাকি অসম আৰু অসমৰ স্বাৰ্থক আমি সুৰক্ষিত কৰিবৰ বাবে আমাৰ চৰকাৰখনে যিজনে আগবাঢ়ি আহিছে মই আকৌ কৈছোঁ সেইধৰণে আমি এইখিনি সকলোৱে এই সুযোগটো আমি ল'ব লাগে সকলোৱে এই সুযোগটো ল'ব লাগে এই মুহূৰ্তত আপোনাক এটা সুধিব লাগে হয় অসমত অসমীয়া সংগঠনত কিন্তু বৰ্তমান হয় অনা অসমীয়াই আহি বা অসমীয়াই আহি অসমখনৰ বহু অংশতে কব্জা কৰি ল'লে সত্ৰৰ প্ৰতি ভাবুকি সৃষ্টি হৈছে যি সংৰক্ষিত এলেকা তাৰ প্ৰতি ভাবুকি সৃষ্টি কৰিছে গোটেই 6 নং দফাৰ যি আঁচনি আছে আঁচনিসমূহৰ মাজেৰে যদি তেওঁলোককো সাঙুৰি লোৱা হয় অসমীয়াৰ সংজ্ঞাটো কিন্তু কিছু সলনি হ'ব
বৃহত্তৰ অসমীয়া সমাজ আমি এতিয়া পাতিছোঁ, বৃহত্তৰ অসমীয়া সমাজখনক লৈ পিনে ভৱিষ্যতে আমি কৰ্মপন্থা কৰিব লাগিব। বৃহত্তৰ অসমীয়া সমাজখনক আমি অকলে কোনো অসমীয়া নহয়, সকলোৱে মিলি আমি অসমীয়া। তাহানিৰ পৰা যিসকলে অসমত বসবাস কৰি আছে, অসমৰ ভাষা সাহিত্য সংস্কৃতি সকলোৱে আঁকোৱালি আছে, সেইসকলে অসমীয়া। মই চনৰ কথাটো বাদ দিছোঁ, সেইসকলে অসমীয়া। আৰু অসম বুলি ভূখণ্ড এডোখৰ বেলেগ ঠাইত নাই, এই ভূখণ্ড যিখন বাছি আছে এতিয়া বৰ অসমৰ যিখন বাছি আছে, যিকোনো বিনিময়ত আমি সুৰক্ষিত কৰিব লাগিব, হা যিকোনো বিনিময়ত সুৰক্ষিত কৰিব লাগিব। তাৰ মাজত আমি সম্প্ৰীতি আৰু সমন্বয়ও আমি অটুট ৰাখিব লাগিব। সেইধৰণে আমাৰ ভৱিষ্যতৰ কৰ্মপন্থা নিৰূপণ হ'ব বুলি আমি আশাবাদী। আৰু মানুহৰ প্ৰতিবাদ থাকিব, আন্দোলন থাকিব, আৰু তেতিয়া সমস্যা থাকিলে সমাধানৰ ৰাস্তাও আছে। কিন্তু আৱেগ বৰ্জিতভাৱে ৰাজনীতি নামৰ ৰাজনীতি কৰাৰ নামত যাতে সমস্যাটো জীয়াই ৰখা যিটো প্ৰৱণতা, সেই প্ৰৱণতাটো সকলো ফালৰ পৰা আমি পৰিত্যাগ কৰিব লাগিব। হয়, মানে বিজ্ঞানসন্মত হ'ব লাগিব প্ৰতিটো পদক্ষেপ। আমাৰ যিসকল দৰ্শকে এই মুহূৰ্তলৈকে চাই আছে, আমি পুনৰ ক'ম যে কমেণ্ট যোগে আপোনালোকেও জনাওক যে অসম চুক্তিৰ 6নং দফা ৰূপায়ণ বিজ্ঞানসন্মত হোৱা উচিত, সেয়া সকলোৱে কামনা কৰে। মোৰ লগত থকা বৰ্তমানৰ বিপিআৰ বিধায়ক তথা প্ৰাক্তন ছাত্ৰ নেতা, বলিষ্ঠ ছাত্ৰ নেতা ডক্টৰ অমিয় কুমাৰ ভূঞাইও ক'লে দলৰ যি নীতি আদৰ্শ সেইখিনি দূৰত থাকক, কিন্তু অসমৰ স্বাৰ্থত তেখেতে এটা কথাই ক'লে যে বিজ্ঞানসন্মতভাৱে আচলতে 6নং দফাৰ এটাইকেইটা চৰ্ত যি পৰামৰ্শ সেয়া মানি চলা হওক। যদি সেই মানি চলা হয় তেতিয়াহ'লে অসম আৰু অসমীয়াৰ কাৰণে কোনো ভাবুকিৰ সৃষ্টি নহয় আৰু অসমখনৰ ৰূপ তেতিয়াই সলনি হ'ব। আৰু যি আমাৰ অসম আন্দোলন আছিলে, ভাষা আন্দোলন আছিলে, যাৰ যি বহুজনৰ ত্যাগৰ যি পৰিণতি তেতিয়া সাৰ্থক ৰূপ পাব। ধন্যবাদ এই মুহূৰ্তলৈকে আমাৰ News18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজ চাই থকাৰ কাৰণে। কমেণ্ট যোগে জনাওক আপোনালোকৰ মন্তব্য। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।